আহি থাকোতে কি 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 খাবলৈ মন গৈছে আপোনাৰ? আইচক্ৰিম। কেনেকুৱা আইচক্ৰিম খাব? এইটো মানে এনেই টার্কিছ নিচিনা লাগিছে দেখাত। এইটো দেখুৱা কেনেকুৱা কি ফ্লেভাৰ খাবলৈ মন গৈছে? বহুত ফ্লেভাৰ আছে, মেংগোটো চইচ কৰিছোঁ। মেংগো আচ্ছা, মানে গৰম পৰি আছে আজি, তথাপিও আমি মানে ওলাই ষ্ট্ৰীটত আহোঁতে মানে এখন বৰ বঢ়িয়া এখন দেখিলোঁ আৰু এইখন হৈছে চাওক, এই মোৰ মুখৰ আগত আছে টুইষ্টিং মানে স্কোপ বুলি এনেকৈ কৈ পেলাই আছে, ডিব্ৰুগড় এনেকুৱা আপোনাৰ যিখন থানা চাৰিআলিৰ একদম ওচৰতে আছে এইখন, আৰু বৰ্তমান আমি ভিতৰলৈ যাম আৰু দেখুৱাম আপোনালোকক কেনেকুৱা মেইন ফ্লেভাৰ। ইয়াত দাদাসকল আছে, দাদা কেনেকুৱা? হিন্দী? আচ্ছা আচ্ছা, হিন্দী কেছা হে আপ? ফাইন। ত' এওঁ খাব মেংগো, মেংগো খাব আৰু মেংগোটো এনেকুৱা দেখুৱাই দিছোঁ দাদা এপিনে আছে, আৰু কোনটো মেংগো? মেংগো ফ্লেভাৰটো এইটো ন? আচ্ছা, এইটো এনেকৈ কৰিছে, মেংগো বহুত ফ্লেভাৰ আছে আৰু সকলো ফ্লেভাৰ প্ৰাইচটো একেই নেকি? ১৯৪ মানে যিকোনো ফ্লেভাৰত ল'ব পাৰে। আচ্ছা, এনেকুৱা আছে আৰু কণ মানে গোটেই এটা আপোনালোকৰ এই ড্ৰেছটো মই অলপ কেনেকুৱা টাৰ্কিছ টাইপ ড্ৰেছ টাৰ্কিছ? আচ্ছা আচ্ছা, বহুত ভাল লাগিছে দেখি পেলাই, দূৰৰ পৰা মানে লুকটো খুব ধুনীয়া মানে, সেইটো কাৰণে আমি এতিয়া ট্ৰাই কৰিম, এটা কাইণ্ডলি প্লিজ এটা দিব নেকি? চ' এইটো চাওক, ইয়াত মানে ক'ত মতে ইয়াতে বনাই আপোনাৰ নামটো কি? মোৰ নাম সুমন বৰুৱা। সুমন বৰুৱা? সুমন বৰুৱা, বহুত ভাল নাম দেই। আৰু এয়া চাওক, এওঁ মানে ইয়াতে ইয়াত কি কৰে মানে আইচক্ৰীমটো যিটো গেম শ্বু কৰা হয় তাৰ আইচক্ৰীমটো ইয়াত খোৱা হয়। আচ্ছা আচ্ছা, এনেকুৱা কৰি দিয়ে নৰ্মেল ভেনিলা খাইছোঁ। আচ্ছা আচ্ছা, ইয়াত চাওক, ইয়াত মানে এইটো অকণমান স্কুইজ কৰা হয় মানে ইয়াৰ ভিতৰত এনেকৈ কৰি পেলাই আছে চাওক ইয়াত এনেকৈ, আৰু কেচ কৰিব লাগিব, কেচ কৰিব লাগিব তেওঁলোকে। মজা লাগিছে ধুনীয়া লাগিছে, আৰু ইয়াত মানে কণটো এনেকৈ কৰি পিনে এওঁলোকে দিব, আৰু যিকোনো মই ধৰিব পাৰিম নেকি? গেমো কিবা আছে এখন আছে, অকল কণটো পকৰি কণটো ধৰিব, হাতটো ষ্টিকডাল নধৰিব, অ'কে? কণটো ধৰিব, অ'কে? এখন আছে, ঠিক আছে। ইয়াত মানে এতিয়া আচলতে কণটো ধৰিব মানে, আৰু এতিয়া মানে কণটো এওঁ এনেকৈ ইয়াত দিব, আৰু ইয়াত মানে কণটো এওঁ পুৰা টাৰ্কিছ টুপি লগাই পেলাই বহি আছে, ৰৈ আছে, আৰু গেমৰ ৰুলছ আছে, ৰুলছটো বুজাই দিলে আৰু হাতত মানে ষ্টিকডাল ধৰিব নালাগে, বাকী চব মানে পালে ন কেনেকুৱা, এতিয়া টেষ্ট কৰক কেনেকুৱা লাগে চাওক।
মজা লাগিছে চাগে ন মজা কি ফ্লেভাৰ এটা এলবাঞ্জো ম্যাঙ্গো আচ্ছা আচ্ছা একদম ম্যাঙ্গো একদম মানে অরিজিনাল ম্যাঙ্গো একদম ম্যাঙ্গো খাইছো নিচিনা লাগিছে মজা টেস্টি খাই যাওক আমনি তো এইখনই হয়েছে এনেকুৱা কৰি পেলাই আৰু আপোনালোকে এনেকৈ গেম খেলিব পাৰে তো থেংক ইউ দাদা বহুত বহুত থেংক ইউ থেংক ইউ থেংক ইউ তো আপোনাৰ টেষ্টটো কৰি চাওঁ এড্ৰেছ ইজ দা থানা চাৰিআলি ডিব্ৰুগড় না তো এইখনে হৈছে টুইষ্টিং স্কোপস আৰু আপোনালোকে যদি আহে ফ্লেভাৰ বহুত আছে এনেকুৱা কৰিলে মই দেখুৱালোঁ ইয়াতে আছে আৰু আৰু এবাৰ দাদাক থেংক ইউ ভেৰি মাচ দাদা ৱেলকাম ছাৰ আৰু ইয়াতে চাওক এনেকৈ কৰি পেলাই গোটেইখিনি ফ্লেভাৰ আপোনালোকে যি ফ্লেভাৰ এনেকুৱা খাব পাৰে মানে এনেকুৱা ধৰণৰ আৰু ইয়াত বহি পেলাই মানে এনেকুৱা ধৰণৰ খুব ধুনীয়া এইটো আৰু আল্টিমেট ভাল লাগিলে টেষ্টটো কেনেকুৱা পাইছে টেষ্টটো আল্টিমেট আল্টিমেট টেষ্ট আৰু এনেকুৱা ধৰণৰ এতিয়া আমি মানে ইয়াতে খাই খাই গুচি যাব পাৰিম হা খাই পেলাই আৰু চাব পাৰিম আৰু চাব পাৰি চ' এতিয়া আমি গৈ থাকোঁ নে কি লাহে লাহে গৈ থাকোঁ লাহে লাহে গৈ থাকোঁ চ' বোলক এতিয়া আমি ইয়াৰ পৰা বিদায় জনাওঁ